guys, welcome back to my YouTube channel The Car Care. আজি আমাৰ ওচৰত আছে মিচিবিচিৰ পাজেৰো স্পৰ্ট ঠিক আছে তো আজি আমি গাইজ কৰিব গৈ আছো এইখন গাড়ীত ফুল ইন্টেৰিয়ৰ ক্লিন এইখিনিতে কৈ দিওঁ গাড়ীখনৰ অলপ বয়স হৈছে বয়স হ'লে কিন্তু গাড়ীৰ ইন্টেৰিয়ৰ কাষ্টমাৰে আজিলৈকে টাইম টু টাইম ক্লিয়াৰ কৰাই ৰাখিছে চাফা কৰি ৰাখিছে তো তাৰ কাৰণে ইন্টেৰিয়ৰটো ভালে আছে লগতে গাড়ীখনৰ কণ্ডিশ্যনটো বহুত বেছি ভালে আছে তো এইখন গাড়ী নৰ্থ ইষ্টত বহুত কম আছে আৰু ইয়াৰে পাৰ্টছ মানে জলদি ইজিলি পোৱা নাযায় তো তাৰ কাৰণে আমি কিছুমান বস্তু অলপ সেভ হৈ প্লাই কৰিব লগা হয় তো এই গাড়ীখনত মই এবাৰ ইঞ্জিন ওভাৰঅল কৰিছোঁ ইঞ্জিন ওভাৰঅল কৰা ভিডিঅ' মই দিব নোৱাৰিলোঁ বাট কোনো প্ৰব্লেম নাই আজি আমাৰ ওচৰত আহিছে আৰু এটা চান্স পাইছোঁ গাড়ীখনৰ এটা ইণ্টেৰিয়ৰ ক্লিনিং কৰিবৰ কাৰণে তো গাইজ ভিডিঅ'টো শেষলৈকে চাই থাকক স্কিপ নকৰাকৈ লগতে গাইজ কৈ দিওঁ গাড়ীখনত আমি যিকেইটা প্ৰডাক্ট ইউজ কৰিছোঁ ইণ্টেৰিয়ৰ ক্লিনিঙৰ কাৰণে গোটেইখিনি প্ৰডাক্ট মই অলৰেডি এখন i20ত ভিডিঅ' আপলোড কৰিছোঁ যদি আপুনি চাব বিচাৰে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত লিংক আছে গৈ পেলাই চেক কৰি চাব পাৰে তো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ স্প্ৰে ঠিক আছে তো এইকেইটা ইণ্টেৰিয়ৰত আমাৰ ইউজ হোৱা স্প্ৰে হয় লগতে আৰু এটা স্প্ৰে আছে তো এইটো মানে কি য'ত বেছি হাৰ্ড ৰাষ্টিং আছে ঠিক আছে যিবিলাক জেগাত বেছি হাৰ্ড ৰাষ্টিং আছে তো আমি এইটো স্প্ৰে ইউজ কৰিম মানে ইণ্টেৰিয়ৰটো দেখুৱাই দিওঁ প্ৰথমতে ইণ্টেৰিয়ৰটো কেনেকুৱা কণ্ডিশ্যন হৈ আছে ইণ্টেৰিয়ৰ ঠিক আছে তোকে চাই লওক ইমান বেছি লেটাৰ নাই বাট কাষ্টমাৰে তথাপিও আৰু অলপ মানে চমকাই ৰাখিবৰ কাৰণে চেষ্টা কৰিছে গাড়ীখনত মানে ভাল কণ্ডিশ্যনত ৰাখিবৰ কাৰণে চেষ্টা কৰিছে তো তাৰ কাৰণে ইণ্টেৰিয়ৰটো প্ৰথমতে মই দেখুৱালোঁ গাড়ী বৰ্তমান ৱাশ্বিং কণ্ডিশ্যনত আছে ৱাশ্বিং কৰোৱা আছে তো ডেছবৰ্ডত দেখিছে এইবিলাক মাজে মাজে অলপ অলপ বগা বগা পৰি আছে তো এই বস্তুবিলাক গুচাব লাগে লগতে চিট কভাৰত দেখিছে এইবিলাক ক'ৰবাত মানে বেছি ক'লা হৈ আছে তো যিখিনি জেগাত আমাৰ বেছি ইউজ হয় তো সেইখিনি জেগাত বগা ওলাই আছে বাকীবিলাকত গ্ৰিপবিলাকত ক'লা দেখা পোৱা গৈ আছে তো এই ক'লাবিলাক এইবিলাক মানে গুচাব লাগে ঠিক আছে তো গোটেইখিনিতো গুচাব পৰা নাযাব কাৰণ গাড়ী বহুত বেছি পুৰণা আৰু এনেকুৱা চিট কভাৰত মানে গোটেই ক্লিনিং কৰাত অলপ অসুবিধা হৈ যায় তো যিমানখিনি পাৰোঁ চেষ্টা কৰিম চাফা কৰিবৰ কাৰণে লগতে ফুল ইণ্টেৰিয়ৰ আপোনাক মই দেখুৱাই লৈছোঁ এনেকুৱা ইণ্টেৰিয়ৰ ঠিক আছে তো ইণ্টেৰিয়ৰ হিচাপত মানে অলপ ক্লিনিং কৰিবৰ কাৰণে অলপমান প্ৰব্লেম হয় তথাপিও আমি এডজাষ্ট কৰি ল'ম তো ইয়াৰ কাৰণে আমাক ভাল সময়ো লাগিব তো সেইখিনি সময় তো ইণ্টেৰিয়ৰ ক্লিনিং কৰোঁতে যাব তো উপায় নাই কৰিব লাগিব যি গতিকে গাড়ীৰ কাম ৰখা হৈছে আৰু ওপৰত দেখুৱাই আছোঁ চাওক ওপৰত মানে হুডটো এনেকুৱা কণ্ডিশ্যনত হৈ আছে ঠিক আছে গাড়ী পুৰণা হোৱাৰ কাৰণে বহুত বেছি মানে এইবিলাক দেখিছে ফৰ্মবিলাক উঠি গৈছে ঠিক আছে তো এইবিলাক আৰম্ভ কৰোঁ এতিয়া ইণ্টেৰিয়ৰ ক্লিনিঙৰ কাম বস্তু এটা দেখুৱাই আছোঁ দেখিছে তাত ইণ্টেৰিয়ৰ ক্লিনিং কৰি আছে ডেছবৰ্ডৰ ওপৰত ঠিক আছে তো ডেছবৰ্ডৰ ওপৰত এইবিলাক ক্লিনিং কৰি আছে লেতেৰা কেনেকুৱা ওলাইছে দেখিছে কিমান গন্দা আছিলে এইবিলাক দেখিছে ইমান ক'লা ওলাইছে দেখিছে তো এনেকুৱা চিট মোটামুটি আমি কাম কৰি আছোঁ চিটতো দেখিছে কেনেকুৱা এইবিলাক লেতেৰা ওলাইছে দেখিছে তো এইবিলাক ক্লিনিং হৈ আছে তো এইখিনি হোৱাৰ পিছত আমি ইউজ কৰিম স্প্ৰে ঠিক সাৰ্ফেদি যিখিনি ক্লিনিং কৰিব লগা আছিলে তো সেইখিনি আমি গোটেই কমপ্লিট কৰি ক্লিনিং কৰি উলিয়ালোঁ ঠিক আছে চিটবিলাক গোটেই ক্লিনিং কৰিছোঁ তো এতিয়া লাষ্ট কাম হ'ল এই যিবিলাক চিটৰ পৰা ওলোৱা বা ডেছবৰ্ডৰ পৰা বা ড'ৰ পেডৰ পৰা যিবিলাক লেতেৰা ওলাইছে তো এইবিলাক আমি ক্লিনিং কৰিম স্প্ৰেৰে প্ৰথম লেয়াৰটো কাটিবৰ কাৰণে এই স্প্ৰেটো ইউজ কৰিম এইটো স্প্ৰে প্ৰথম লেয়াৰটো কাটিবৰ কাৰণে ইউজ কৰিম বাকী ফাইনেল আমি ডেছবৰ্ড স্প্ৰে ইউজ কৰিম তো প্ৰথম এইটো ইউজ কৰিম
গাইজ আমাৰ ইণ্টেৰিয়ৰ অল কমপ্লিট কাম হৈ গৈছে এতিয়া আমি দিব পাৰোঁ গাড়ীখন ডেলিভাৰী তো গাইজ আজিৰ ভিডিঅ'টো বাছ ইমানখিনি আছিলে অটোমোবিলৰ লগত জড়িত এনেকুৱা কিছুমান ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটোক আপুনি ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন অল কৰি ল'ব কাৰণ এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ ওচৰলৈকে মই লৈ আহি থাকোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব লগতে আপোনাৰ মৰম লগা বন্ধু এজনলৈকে ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰিব তো আজিৰ কাৰণে মই হাৰণে আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে